সাবস্ক্রাইব করক মেচিন আসামি চ্যানেল খনক আর বেল আইকনক দবক লেটেস্ট ভিডিও সমূহ সকলের আগত চাবল। আজি আমি গহাও আর লহাও কনসেপ্ট খিনি বহুত ভালকে বুঝিম। গহাও আমি কেনেকে উলাও সেইটো আমি জানিম, আর গহাও আর লহাও সংক্রান্তীয় যিমানবোৰ কুয়েশ্যন হব পাৰে আমাৰ এক্সামত আহিব পৰা সহজৰ পৰা কঠিন গোটেইকেইটা কুয়েশ্যন আজি আমি ডিছকাছ কৰিম। আহিব পৰা সম্ভাব্য বৰ্ণ যিমান কুয়েশ্যন হ'ব পাৰে সেইখিনি আপোনালোকৰ এল পি আৰু ইউ পি দুয়োটাতে হেল্প কৰিব। চ' আমি কিছুমান বেচিক ধাৰণা আগতে ক্লিয়াৰ কৰি লওঁ, বেচিক কনচেপ্ট। চ' প্ৰথমতে আছে আমাৰ গুণিতক মানে মাল্টিপল। চ' আমি এক্সাম্পলৰ সহায়ত বুজিবলৈ চেষ্টা কৰোঁ। দুয়োৰ গুণিতক হৈ আছে আমাৰ 2, 4, 6, 8, 10, 12, 14, 16 এনেকৈ ইত্যাদি বহুত হ'ব পাৰে। তেনেকৈ তিনিৰ গুণিতক 3, 6, 9, 12 তাৰপিছত আমাৰ এনেকৈ আমাৰ আৰু ওলাই গৈ থাকিব 15, 18 এনেকৈ আমাৰ গৈ থাকিব। তাৰমানে আমি কি দেখিলোঁ যে এটা সংখ্যাৰ গুণিতক আমাৰ অনিৰ্দিষ্ট হ'ব পাৰে, কোনো সুনিৰ্দিষ্ট নহয়, বহুত সংখ্যা ওলাব পাৰি। তেনে তিনিৰ গুণিতক আমি বহুত ওলাব পাৰোঁ। তো সেইটো হৈ আছে আমাৰ গুণিতক। তেনেকৈ যদি আমি চাওঁ উৎপাদক, উৎপাদক হৈ আছে আমি ইয়াত যদি এখন এক্সাম্পলৰ সহায়ত বুজিব চেষ্টা কৰোঁ যে ইয়াত আছে 12ৰ উৎপাদক, যে 1 আৰু 12 যদি আমি পূৰণ কৰোঁ তেতিয়া 12 পাম। তেনেকৈ যদি 2 আৰু 6 আমি পূৰণ কৰোঁ তেতিয়া 12 পাম, 3 আৰু 4 পূৰণ কৰিলে আমি 12 পাম। তাৰমানে এতিয়া কি আমাৰ এই গোটেইকেইটা হ'ব আমাৰ 12ৰ উৎপাদক। যি সংখ্যাৰে পূৰণ কৰিলে আমি এটা সংখ্যা পাওঁ সেই সংখ্যাকেইটা কি হয়, উৎপাদক হয়। চ' ইয়াত আমি কি পালোঁ যে ইয়াত 12ৰ উৎপাদক হ'ব আমাৰ 1, 2, 3, 4, 6, 12 এই গোটেইকেইটা হ'ব আমাৰ 12ৰ উৎপাদক। তো উৎপাদক সংক্ৰান্তীয় এখন আমাৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, এনেকৈ আমাক কুৱেশ্যন দিব পাৰে যে 100ৰ উৎপাদকসমূহৰ যোগফল উলিওৱা। চ' প্ৰথমতে আমি কি কৰিম, 100ৰ উৎপাদক উলিয়াম। আমি জানো 1 × 100 হ'লে 100 হয়, গতিকে 1 আৰু 100 100ৰ উৎপাদক হ'ব। তেনেকৈ 2 × 50 হ'লে 100, 4 × 25 হ'লে 100, 5 × 20 হ'লে 100 এণ্ড 10 × 10 হ'লে 100। গতিকে গোটেইকেইটা হ'ব কি আমাৰ 100ৰ উৎপাদক। এতিয়া আমাক প্ৰশ্নখনত কৈছিলে 100ৰ উৎপাদকসমূহৰ যোগফল উলিয়াব, গতিকে আমি গোটেইকেইটা সংখ্যাৰ আমি যোগ কৰিব লাগিব 1 + 2 + 4 + 5 + 10। 10 কিন্তু ইয়াত দুটা আছে, কিন্তু আমি ইয়াত কি কৰিম, 10 এটাহে ল'ম। তাৰপিছত তেনেকৈ 20, 25, 50 আৰু 100। আমি যদি ইয়াত মাজৰ সংখ্যাখিনি কিয় লোৱা নাই, কাৰণ 6 দি পেলাই 100ৰ আমি ডিভাইড কৰিব নোৱাৰোঁ, 7 দি পেলাই নোৱাৰোঁ, তেনেকৈ 9 দি 11, 12 দি আমি নোৱাৰোঁ। এইখিনি সংখ্যাৰেহে আমি 100ক ডিভাইড কৰিব পাৰোঁ। গতিকে আমাৰ এই সংখ্যাখিনি যদি যোগ কৰোঁ তেতিয়া হ'ব আমাৰ 217। আৰু আমাক এইটোৱে প্ৰশ্নত সুধিছিলে যে 100ৰ উৎপাদকসমূহৰ যোগফল উলিওৱা। তেনেকৈ যদি আমাক ইয়াত কুৱেশ্যনত সোধে যে 12ৰ উৎপাদকৰ যোগফল উলিওৱা, গতিকে আমি গোটেইকেইটা 12 উৎপাদক উলিয়াই ল'ম। তাৰপিছত এইখিনি যোগ কৰি আমাৰ যোনটো যোগফল হ'ব সেইটো হ'ব 12ৰ উৎপাদক। চ' ইয়াত কিছুমান আমাৰ প্ৰপাৰ্টি আছে বহুত ইম্পৰ্টেণ্ট হয়, আপোনালোকে পাইছে যে 1 হৈছে সকলো সংখ্যাৰ উৎপাদক। এতিয়া আমি যে ইয়াত পালোঁ দুটা সংখ্যাৰ আমি উৎপাদক ওলালোঁ 12, চ' 12ৰ সংখ্যা 12ৰ উৎপাদক 1, ইয়াত 100ৰ উৎপাদক 1, আকৌ 12 নিজেই এটা উৎপাদক, ইয়াত যেনেকৈ 100 নিজেই এটা উৎপাদক, 100 নিজেই এটা উৎপাদক হয় আমি পাইছোঁ। গতিকে আমাৰ 2 নম্বৰ প্ৰপাৰ্টিটো হৈছে প্ৰতিটো সংখ্যাই সেই সংখ্যাৰ উৎপাদক। যেনেকৈ আমি ইয়াত পালোঁ 100, 100ৰ উৎপাদক, আকৌ 1 100ৰ উৎপাদক। পিছত আৰু এটা আমাৰ ইম্পৰ্টেণ্ট প্ৰপাৰ্টি আছে, যিকোনো সংখ্যাৰ উৎপাদক সদায় সুনিৰ্দিষ্ট কিন্তু গুণিতক অসংখ্য। গুণিতক আমাৰ কি আছে, অসংখ্য, উৎপাদক আমাৰ সুনিৰ্দিষ্ট। 12ৰ উৎপাদক যে আমি পালোঁ ইয়াত, 12ৰ উৎপাদক 1, 2, 3, 4, 6 আৰু 12 ইমানেই। আমি যদি 6ৰ উৎপাদক ওলাওঁ তেতিয়া আমি 6ৰ উৎপাদক পাম, 1 × 6 হ'ব 6, আকৌ 2 × 3 হ'লে হ'ব 6। গতিকে আমাৰ 6ৰ উৎপাদক হ'ব
1, 2, 3, and 6. But you can do it this way. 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 6 or 6, 12, 18, and গতিকে আমাৰ তিনি নম্বৰ এটো প্ৰপাৰ্টি আছিলে যে যিকোনো সংখ্যাৰ উৎপাদক সদায় অনিৰ্দিষ্ট কিন্তু গুণিতক অসংখ্য হ'ব পাৰে এতিয়া আমাৰ আছে মৌলিক উৎপাদক প্ৰাইম ফেক্টৰ আমি যে আগতে আমি উলিয়ালোঁ যে 12 ৰ উৎপাদক আমি আগতে উল্লেখ কৰিছোঁ যে 12 ৰ উৎপাদক কি হয় 1 2 3 4 6 12 সো ইয়াত 2 আৰু 3 হৈছে কি আমাৰ 12 ৰ মৌলিক উৎপাদক তেনেকে আমি 1 ৰ বহুত উৎপাদক উলিয়াইছিলোঁ So, I have to say that the two are five. So, this is the molik. So, this is the molik. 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 এনেকে তিনির গুণিতক যদি আমি সাও আমি পাম 3 6 9 12 15 ও 18 ইয়াতে 6 ইয়াতো আছে 6 ওদিকে আমাৰ 6 কি হ'ব 2 আৰু 3 এর সাধাৰণ গুণিতক তেনেকে ইয়াত আছে 12 সো 12 টো হ'ব কি আমাৰ সাধাৰণ গুণিতক ওদিকে 6 আৰু 12 2 আৰু 3 সাধাৰণ গুণিতক ইয়াতে আৰু ওলাব আমাৰ পিছৰ ফালে এখিনি আমি ওলোৱা নাই বৰ্তমানতে 2 আৰু 3 তেনে যদি আমি সাধাৰণ উৎপাদক বুলাও তেতিয়া 12 ৰ উৎপাদক যদি আমি আগতে বুলাও আগতে তেতিয়া 1 আমি 12 ৰ উৎপাদক আগতে পাইছো কি হ'ব পাৰে যে 1 2 3 4 6 আৰু 12 এটো হ'ব আমাৰ 12 ৰ উৎপাদক আকৌ তেনে যদি আমি 20 ৰ উৎপাদক বুলাও তেতিয়া আমি পাম কি 2 আমাক যায় কিবা আমি এনেকে উলাই দিম যে 1 20 is r 20 আকৌ আমাক যাব 2 যাব আমাৰ 10 বাৰ তেতিয়া আমি পাম 20 3 4 যাব আমাৰ 3 না যায় 4 যাব 5 বাৰ তেতিয়া আমি পাম 20 5 যাব 4 বাৰ এটো আমি লিখিলো 6 7 8 9 10 যাব দুবাৰ তেতিয়া আমি পাম 20 গতিকে আমি 20 ৰ উৎপাদকসমূহ পালো এনেকুৱা যাৰ পালো প্ৰথমতে 1 তাৰপিছত পালো আমি 2 তাৰপিছত পালো 4 তাৰপিছত পালো 5 তাৰপিছত পালো আমি 10 তাৰপিছত পালো আমি 20 20 ৰ উৎপাদক এখিনি হ'ব আৰু 12 ৰ উৎপাদক আমি পালো 1 2 3 4 6 12 আমি আগতে উলাইছো গতিকে ইয়াৰ সাধাৰণ উৎপাদক কি হ'ব আমাৰ ইয়াত 1 হ'ব ইয়াত 2 হ'ব এখিনি হ'ব আমাৰ সাধাৰণ উৎপাদক আকৌ আমাৰ ইয়াত কি হ'ব 4 হ'ব 3 ইয়াত 3 নাই 6 ইয়াত নাই গতিকে আমাৰ ইয়াত কি হ'ব 1 2 আৰু 4 এখিনি হ'ব আমাৰ সাধাৰণ উৎপাদক এতিয়া যদি আহো আমি গৰিষ্ঠ সাধাৰণ উৎপাদক বা হাইয়েষ্ট কমন ফেক্টৰ বা গহাও বা এইচচিএফ যেনেকৈ আমি এইচচিএফ বা গহাও বুলি কওঁ ইয়াত আমি যদি দুটা সংখ্যা লওঁ 36 আৰু 48 36 ৰ উৎপাদক আমি কি পাম যে 136 আৰু 38 36 তেনেকে 218 যাৰ 36 312 যাৰ 36 49 যাৰ 36 66 যাৰ 36 গতিকে আমি 36 ৰ উৎপাদক আমাৰ হ'ব ইয়াত 1 2 3 4 6 9 12 18 আৰু 36 তেনেকে যদি আমি 48 ৰ উৎপাদক চাওঁ তেনেকে আমি ইয়াত পাম 148 যাৰ 48 224 যাৰ 48 316 যাৰ 48 and 412 যাৰ 48 আৰু 68 যাৰ 48 গতিকে আমি উৎপাদকখিনি যদি ইয়াত লিখো ইয়াতে আমি তাৰপিছত কি পালো যে সাধাৰণ উৎপাদক আমাৰ ইয়াত বহুত আছে 1 2 3 4 6 কিন্তু 12 খন হৈ আছে কি আমাৰ যে গৰিষ্ঠ সাধাৰণ উৎপাদক যিমান কেইটা উৎপাদক আমি পালো সবতকে ডাঙৰ সবতকে বৃহত্তম বা গৰিষ্ঠ সো সেইকাৰণে আমি ইয়াত কি কওঁ যে গৰিষ্ঠ সাধাৰণ উৎপাদক গৰিষ্ঠ সাধাৰণ উৎপাদক সো আমি ইয়াত কি পালো
যে 36 আর 48 এর গরিষ্ঠ সাধারণ উৎপাদক হয়েছে 12 সো এ হব আমার ইয়ার গহাম ইয়া কেনেকে উলাই আমি সেইখানে পিছত শিকিম প্রথমতে আমি বেসিক কনসেপ্টখিনি জানি লোক সো গতি 12 হয়েছে আটাইতকৈ ডাঙৰ সাধারণ উৎপাদক 12 হয়েছে গহাম 36 আর 48 এর তেনেকে যদি আমি এতিয়া লহাগু বা লোয়েস্ট কমন মাল্টিপল যাক আমি এল সি এম বুলিও জানো এল সি এম সো ইয়াত হৈ আছে কি লঘিষ্ঠ সাধাৰণ গুণিতক যদি আমি তিনি গুণিতক চাওঁ তেতিয়া আমি এনেকৈ থ্ৰী ছিক্স নাইন টুৱেল্ভ ইত্যাদি বহুত পাম পাঁচৰ গুণিতক যদি চাওঁ তেতিয়া পাঁচ দহ পোন্ধৰ বিছ পঁচিছ ত্ৰিছ এনেকৈ পাম ইয়াৰে গুণিতকখিনিৰ এতিয়া যদি আমি সাধাৰণ চাওঁ তেতিয়া আমি ইয়াত ফিফটিন এটা সাধাৰণ পাই আছোঁ সাধাৰণ গুণিতক আকৌ আমি ইয়াত থাৰ্টি এটা সাধাৰণ গুণিতক পাই আছোঁ বাকীখিনি আমাৰ সাধাৰণ নহয় চ' আমি ইয়াত দুটা সাধাৰণ গুণিতক পাইছোঁ ইয়াৰে লঘিষ্ঠটো আমাৰ ল'ব লাগে এল চি এমৰ ক্ষেত্ৰত লঘিষ্ঠ সাধাৰণ গুণিতক চ' আমাৰ ইয়াত আমি লঘিষ্ঠ সাধাৰণ গুণিতক পাম ফিফটি চ' আমি এনেকৈ এল চি এম আমাৰ এল চি এমৰ কনচেপ্টটো হৈছে এইটো ইয়াৰ পিছত আমি অংক কৰি পেলাই ইয়াৰ কনচেপ্টটো ভালকৈ কেনেকৈ ওলায় সেইটো আমি জানিম গহাও আৰু লহাও নিৰ্ণায়ক পদ্ধতি আমাৰ কেইবাটাও পদ্ধতি আছে তাৰে দুটা ইম্পৰ্টেণ্ট হয় সেই দুটা মই আলোচনা কৰিম প্ৰথমতে মৌলিক উৎপাদকৰ সহায়ত চ' ইয়াত আমাৰ তিনিটা সংখ্যা আছে থাৰ্টি ছিক্স নাইণ্টি ছিক্স আৰু ওৱান জিৰ' এইটৰ গহাও আৰু লহাও নিৰ্ণয় কৰা চ' আমি এতিয়া ইয়াৰ প্ৰথমতে আমি মৌলিক উৎপাদক উলিয়াম চ' মৌলিক উৎপাদক আমি শ্ৰুতিকৰণ পদ্ধতিৰে এনেকৈ ওলাব পাৰোঁ ইয়াত যদি আমি থাৰ্টি ছিক্স লিখোঁ তাৰপিছত যদি আমি এনেকৈ ডিভিজন দিওঁ এতিয়া টু যাব প্ৰথমতে আমাৰ দুই এবাৰ যাব এক থাকিব ষোল্লত যাব আগবাৰ তাৰপিছত আকৌ যদি আমি দুই দিওঁ তেতিয়া দুই যাব নবাৰ এতিয়া যদি আমি তিন দি পেলাই দিওঁ তেতিয়া তিন যাব তিনিবাৰ চ' আমাৰ ইয়াত কি আমি মৌলিক উৎপাদকলৈকে লৈ যাম আমি ইয়াত ওলাই আছোঁ কি মৌলিক উৎপাদকৰ সহায়ত আমি জানো দুই মৌলিক উৎপাদক যেতিয়ালৈকে মৌলিক উৎপাদক নাহে তেতিয়ালৈকে আমি ইয়াৰ কমন ফেক্ট আমি উৎপাদকবোৰ ওলাই থাকিম তাৰপিছত যদি নাইণ্টি ছিক্সৰ ওলাওঁ আমি তেনেকৈ নাইণ্টি ছিক্সত দুই যাব আমাৰ চাৰিবাৰ এক ষোল্লত যাব আঠবাৰ আকৌ দুই যাব আমাৰ ইয়াত দুবাৰ ইয়াত যাব চাৰিবাৰ আকৌ দুই যাব আমাৰ বাৰবাৰ ইয়াত আকৌ দুই যাব ছবাৰ আকৌ দুই যাব আমাৰ তিনিবাৰ যেতিয়ালৈকে মৌলিক নাহিব তেতিয়ালৈকে আমি কি উৎপাদক ওলাই থাকিম ইয়াত যদি আমাৰ ওৱান জিৰ' এইটৰ ওলাওঁ তেতিয়া প্ৰথমতে দুই যাব পাঁচবাৰ তাৰপিছত চাৰিবাৰ আকৌ দুই যাব দুবাৰ এক থাকিব চৈধ্যত সাতবাৰ এতিয়া আমাৰ দুই দি পেলাই নাযায় তিন দি পেলাই যাব তিন দি পেলাই যাব নবাৰ আকৌ তিন দি পেলাই তিনিবাৰ চ' আমি গোটেইখিনি মৌলিক উৎপাদক উলিয়ালোঁ এতিয়া আমি এনেকৈ লিখিব পাৰোঁ থাৰ্টি ছিক্স ইকুৱেল টু ইনটু টু ইনটু থ্ৰী ইনটু থ্ৰী আকৌ নাইণ্টি ছিক্স ইকুৱেল টু ইনটু আমাৰ দুইকেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা টু ইনটু টু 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 ইনটু টু ইনটু থ্ৰী আকৌ ওৱান জিৰ' এইট ইকুৱেল দুই দুটা আছে টু ইনটু টু ইনটু তিনি আছে আমাৰ তিনিটা এতিয়া যদি আমি গহাও ওলাওঁ গহাও যদি ওলাওঁ তেতিয়া আমাৰ তেতিয়া আমি যিকেইটা আমাৰ সাধাৰণ হৈ আছে আমি সেইকেইটা ল'ম ইয়াত টু গোটেইকেইটাতে আমাৰ সাধাৰণ আছে আকৌ এইটো টু আমাৰ গোটেইকেইটাতে সাধাৰণ আছে তাৰপিছত যদি আমি চাওঁ তেতিয়া দুই ইয়াত না ইয়াত আছে তিনি এটা ইয়াত আছে আৰু ইয়াত আছে গতিকে এটা তিনি আমাৰ সাধাৰণ হৈ যাব চ' আমাৰ সাধাৰণ আমি পাম কি যে টু ইনটু টু ইনটু থ্ৰী যে টু টু যাৰ ফ'ৰ থ্ৰী যাৰ টুৱেল্ভ যে টুৱেল্ভ হ'ব আমাৰ গহাও থাৰ্টি ছিক্স নাইণ্টি ছিক্স আৰু ওৱান জিৰ' এইটৰ তেনেকৈ আমি যদি লখা গু উলিয়াওঁ তেতিয়া আমি
এই যিকেইটা সাধাৰণ হৈছে সেইকেইটা আমি আগতে লিখি ল'ম, টু ইনটু টু ইনটু থ্ৰী। তাৰপিছত আমি চাম যে আকৌ এই তিনি, এইটো তিনি আৰু এইটো তিনিৰ লগত আমাৰ এটা সাধাৰণ হৈ আছে, গতিকে এই দুটা তিনি আমি লিখিম ইয়াত। তাৰপিছত ইয়াত আৰু এটা তিনি বাকী আছে, তাৰপিছত এই তিনিটা দুই বাকী আছে, তাৰপিছত এইখিনি আমি লিখিম। এতিয়া এই গোটেইখিনি যদি আমি মাল্টিপ্লাই কৰোঁ, দুই দুই গুণ চাৰি, চাৰি তিনি বাৰ, আমি বাৰ লিখিলোঁ, এফেলে পূৰণ। চ' তিনি তিনি গুণ ন, ন দুই গুণ ওঠৰ, ওঠৰ লিখিলোঁ, আকৌ দুই দুই চাৰি। চ' আমাৰ এই গোটেইখিনিৰে আমি মাল্টিপ্লাই কৰিলে আমি পাওঁ এইট ছিক্স ফ'ৰ, এইখিনি হ'ব আমাৰ ইয়াৰ লহাগু। চ' লহাগুত আমি কি গোটেইখিনি মাল্টিপ্লিকেশ্যন কৰিব লাগে। এটা সংখ্যা যদি এনেকৈ সাধাৰণ আছে, সাধাৰণটো আমি এবাৰ লিখিম, এইটো সাধাৰণ আছিলে এইটো লিখিলোঁ, ইয়াতে তিনি আগতে সাধাৰণ উৎপাদক আছিলে লিখিলোঁ, তাৰপিছত এই দুটো আমাৰ সাধাৰণ আছিলে সেইটো লিখি আমি এনেকৈ আমি উৎপাদকৰ সহায়ত লিখিলোঁ। এইটো অকণমান জটিল হয়, ইয়াতকৈ আৰু সহজ পদ্ধতি আমাৰ এটা আছে, সেইটো আমাৰ শ্ৰুতিকৰণ পদ্ধতি, পিছত আমি সেইটোৰে আমি উলিয়াম। এইটো বহুত ইম্পৰ্টেণ্ট মেথড হয়, এইটো হৈছে শ্ৰুতিকৰণ পদ্ধতি। এইটো দি পেলাই আমি যেতিয়া অংকখিনি কৰিম তেতিয়া আমাৰ বহুত কম টাইম লাগিব। চ' গ হাও ল হাও নিৰ্ণায়ক পদ্ধতি শ্ৰুতিকৰণ পদ্ধতিৰে। ইয়াত আমাৰ তিনিটা সংখ্যা আছে, যে ইয়াত 32, 48 আৰু 68ৰ গ হাও আৰু ল হাও নিৰ্ণয় কৰিব লাগে। চ' আমি গোটেইকেইটা সংখ্যা একেলগে লিখি ল'ম, 32, 48, 64, তাৰপিছত আমি দুই দি পেলাই হৰণ কৰিম একেলগে গোটেইকেইটাক। দুই আগতে 32ত 16 টাইমছ, দুই 48ত 24, আৰু দুই 64ত 32, এনেকৈ আকৌ দুই দুই দি পেলাই দিম, 16ত 8 বাৰ্ছ, দুই 24ত 12 টাইমছ, আকৌ দুই 32ত 16 বাৰ, তেনেকৈ লিখিম। তাৰপিছত আকৌ দুই যাব, দুই 8ত 4 বাৰ, দুই 12ত 6 বাৰ, দুই 16ত 8 বাৰ, আকৌ দুই যাব, 4ত 2 বাৰ, দুই 6ত 3 বাৰ, আৰু দুই 8ত 4 বাৰ। ইয়াৰ পিছত আমি যদি আকৌ ইয়াৰ পিছত দুই আমাৰ ইয়াত নাযায়, তিনিত নাযায়, গতিকে এতিয়া যদি আমি চাওঁ দুইখন ইয়াত সাধাৰণ উৎপাদক হৈ আছে, গোটেইকেইটা আমি দিব পাৰিছোঁ, ইয়াতো দুই সাধাৰণ উৎপাদক, সাধাৰণ উৎপাদক ইয়াত দুই, ইয়াতো দুই সাধাৰণ উৎপাদক, গতিকে আমি এই চাৰিটা সংখ্যা যদি আমি মাল্টিপ্লাই কৰোঁ তেতিয়া আমি গৰিষ্ঠ সাধাৰণ উৎপাদক পাই যাম। দুই আমি গোটেইকেইটাতে আমাৰ সাধাৰণ হৈ আছে, ইয়াত সাধাৰণ নহয়, ইয়াত দুই আমাৰ তিনিত নাযায়, আকৌ তিনি দিলে এইকেইটাত নাযাব, গতিকে আমি এনেকৈ শ্ৰুতিকৰণ পদ্ধতিৰে আমি খুব সহজতে ওলাব পাৰোঁ। চ' আমাৰ গৰিষ্ঠ সাধাৰণ উৎপাদক আমি ইয়াত পাওঁ দুই দুগুণ চাৰি দুগুণ আঠ দুগুণ ষোল্ল। কিন্তু লহাগু যদি আমি ওলাওঁ বা লঘিষ্ঠ সাধাৰণ গুণিত, তেতিয়া আমাৰ এই যে চাৰিটা দুই এই গোটেইখিনি আমি মাল্টিপ্লিকেশ্যন কৰিব লাগে, ইয়াত দুই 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 তিনি চাৰি, এই গোটেইকেইটা যদি মাল্টিপ্লিকেশ্যন কৰোঁ তেতিয়া আমাৰ এনচাৰ হ'ব 384। চ' আমাৰ এই শ্ৰুতিকৰণ পদ্ধতি আমাৰ এইটো বহুত ইম্পৰ্টেণ্ট হয়, আমি যিকোনো সংখ্যা আমি এনেকৈ আমি লহাগু আৰু গহাগু উলিয়াব পাৰোঁ, আৰু এইটো যদি আমাৰ বুজি লয় তেতিয়া বহুত সোনকালে আমি লহাগু আৰু গহাগু উলিয়াব পাৰিম। আমি যদি এইখন অংক আমি শ্ৰুতিকৰণ পদ্ধতিৰে গহাগু আৰু লহাগু উলিয়াওঁ তেতিয়া আমি এনেকৈ আগতে লিখি ল'ম, 120, 144, 96। তাৰপিছত আমি ইয়াত প্ৰথমতে দুই দি পেলাই দিম, দুই ছবাৰ শূন্য, দুই যাব সাতবাৰ, আকৌ দুবাৰ, দুই যাব ইয়াত চাৰিবাৰ, চাৰি দুই আঠ এক, ষোল্লত যাব দুই আঠবাৰ, তাৰপিছত আকৌ যদি আমি দিওঁ দুই যাব তিনিবাৰ শূন্য, দুই সাতত যাব তিনিবাৰ, বাকী থাকিব এক, বাৰত ছবাৰ, দুই যাব ইয়াত দুবাৰ, আকৌ চাৰিবাৰ, আকৌ ইয়াত দুই যাব, দুই যাব এবাৰ, পাঁচবাৰ, দুই 37ত যাব 18 বাৰ, দুই 24ত যাব 12 বাৰ। এতিয়া আমাৰ ইয়াত 5 আছে গতিকে দুই দি নাযায়, আমাৰ ইয়াত 3 দি যাব, 3 দি পেলাই যদি আমি দিওঁ 3 যাব 5 বাৰ, 3 যাব 6 বাৰ, 3 যাব 4 বাৰ। এতিয়া আমাৰ 2 দি নাযায়, 5ত 3 দিও নাযায়, গতিকে আমি আৰু এতিয়া হৰণ দিব নালাগে, গতিকে আমাৰ কাৰণে ইয়াত গহাও কি হ'ব, ইয়াত গহাও হৈ যাব এই সংখ্যাকেইটা পূৰণ পাম, দুই ইণ্টু দুই ইণ্টু দুই ইণ্টু তিনি, গতিকে আমাৰ হৈ যাব
2 into 2 into 2 into 3 into 5 into 6 into 4 So, and I can go how or lohabu, yabu paru. Suti horn puddurti, a way to both easy method. So, Pisoda is a man go how or lohabu dormo. The proton dormo to say go how the puron kuru lohabu loga, the tami when kagutor puron pa. By HF into LGM, you know, A into B. Yalami problem going piso. The go how or lohabu puron grille, a man when kagutor puron for homanoi. তার বিষয়ৰ ধৰ্মটো আমাৰ হৈছে যদি দুটা বা ততোধিক সংখ্যা পৰস্পৰ মৌলিক হয় তেন্তে লহাবু সংখ্যা দুটা পূৰণফল আৰু গহাবু হয় এতিয়া যদি দুটা মৌলিক সংখ্যা হয় যেনে 2 আৰু 3 এই দুটাৰ আমাৰ লহাবু হ'ব সংখ্যা দুটাৰ পূৰণফল এটো হ'ব আমাৰ HCF আৰু আমাৰ যদি LCM বা লহা সৰি এটো হ'ব আমাৰ LCM আৰু যদি আমি HCF ওলাও HCF যদি আমাৰ ওলাই তেতিয়া ইয়াৰ HCF কি হ'ব আমাৰ 1 ইয়াৰ গহাও আমাৰ কি হ'ব সাধাৰণ উৎপাদক আছে ইয়াত 1 গতিকে গহাও হ'ব আমাৰ মানটো হৈছে যদি দুটা বা ততোধিক সংখ্যাৰ পৰস্পৰ মৌলিক সংখ্যা হয় তেন্তে লহাবু সংখ্যা দুটা পূৰণফল হয় 2 into 3 হ'ব 6 আৰু গহাও হ'ব আমাৰ 1 তাৰ পিছত আছে আমাৰ HCF সদায় less than প্ৰথম সংখ্যা হয় HCF to আমি ইয়াত HCF পালো 1 আমাৰ ইয়াত যদি ফার্স্ট সংখ্যা ইয়াত যদি আমাৰ এটো a হয় আৰু এটো যদি আমাৰ b হয় তেতিয়া হয় দা লেস দেন 1 হ'ব বা b ৰ পৰা আমাৰ HCF 4 হ'ব আৰু LCM টো হতাই প্ৰথম সংখ্যাৰ পৰা ডাঙৰ হয় আৰু দ্বিতীয় সংখ্যাৰ পৰা ডাঙৰ হয় এটো হৈছে ইয়াত আৰু এটা বস্তু আছে যে ইয়াত LCM LCM আমি ইয়াত পালো কি 6 এটো হতাই HCF তকৈ ডাঙৰ হয় এটো হৈছে আমাৰ ইয়াত প্ৰপাৰ্টি এতিয়া আমি কুৱেশ্চনত যাও দুটা সংখ্যাৰ গহাও আৰু লহাও ক্ৰমে 4 আৰু 16 যদি এটা সংখ্যা 20 আনটো কি সো আমাৰ গহাও আৰু লহাওৰ পূৰণফল আছে এটো আমি আগতে পাইছো যে আমাৰ ফৰ্মুলাটো আছে নেকি HCF into LCM is equal to দুটা সংখ্যা হয় ইয়াত এটা সংখ্যা দিয়া আছে 20 আৰু এটা সংখ্যা যদি আমি ধৰি লৈছো x তেতিয়া এই সংখ্যাটো আমাৰ ওলাব লাগে সো আমাৰ HCF ইয়াত দিয়া আছে 4 আৰু LCM দিয়া আছে আমাৰ 60 গহাগু লহাগু আমাৰ দিয়া আছে 60 গতিকে আমি আৰু এটা সংখ্যা ওলাব লাগে সো এতিয়া আমি যদি ক্ৰস মাল্টিপ্লাই কৰো তেতিয়া 4 ইনটু 60 তলত আহি যাব আমাৰ 20 ইয়াত থাকিব অনলি x এতিয়া আমাৰ এই শূন্য শূন্য কাটি দিব পাৰিম আৰু 2 6 যাব 3 বাৰ 4 3 হ'ব 12 গতিকে আনটো সংখ্যা আমাৰ কি হ'ব 12 এটা সংখ্যা দিয়া থাকিলে আমি আনটো সংখ্যা উলিয়াব পাৰোঁ আৰু পিছৰ প্ৰশ্নখন আছে বৃহত্তম সংখ্যা নিৰ্ণয় কৰা যিটোৱে 36 আৰু 96ক হৰণ কৰিলে ভাগ শেষ নাথাকে ইয়াত দুটা বস্তু ইম্পৰ্টেণ্ট আছে এটা হৈছে বৃহত্তম তো বৃহত্তম মানে কি আমি যোগৰ গৰিষ্ঠ সাধাৰণ উৎপাদক আমাৰ ওলাব লাগিব আৰু এটা বস্তু হৈ আছে আমাৰ ভাগ শেষ যাতে নাথাকে 36 আৰু 9 সো আমি ফা প্ৰথমতে আমি কি HCF ওলাব লাগিব ইয়াত আমি যদি এতিয়া ওলাওঁ 36 আৰু 96 ৰ যদি আমি আলো গহাও লওঁ তেতিয়া প্ৰথমে আমি 2 যদি যায় 2 যাব 18 বাৰ আকৌ 2 যদি যায় তেতিয়া 2 যাব 4 বাৰ 1 16 বাৰ যাব 2 8 বাৰ আকৌ যদি 2 দিওঁ তেতিয়া 2 যাব 9 বাৰ 2 যাব 24 আকৌ এতিয়া 2 না যায় 3 যাব 3 যাব 3 বাৰ আকৌ 3 যাব আমাৰ 8 বাৰ গতিকে ইয়াত আমাৰ গহাও ইয়াত গহাও আমাৰ হ'ব 2 into 2 into 3 দুই দিগুণ 4 3 12 গতিকে 12 দি পেলাই আমি 36 ক হৰণ কৰিব পাৰো 12 3 বাৰ 12 ইয়াত যাব 8 বাৰ সেইটোৱে হৈছে বৃহত্তম সংখ্যা নিৰ্ণয় কৰিলে যেতিয়া 36 আৰু 96 ক আমি হৰণ কৰিলে ভাগ শেষ নাথাকে আমি যদি ইয়াত হৰণ দিওঁ 12 3 36 আমাৰ ভাগ শেষ নাই আকৌ যদি 12 আমি 96 ক হৰণ দিওঁ 8 বাৰ যাব আমাৰ ভাগ শেষ নাথাকে ইয়াত আমাক কৈছে যে ক্ষুদ্ৰতম সংখ্যা নিৰ্ণয় কৰা ক্ষুদ্ৰতম মানে আমি লঘিষ্ঠ
লঘিষ্ঠৰ পৰা আমি কি ওলাম, আমি এল চি এম ওলাম, আমি লহাকো ওলাম। ক্ষুদ্ৰতম সংখ্যা নিৰ্ণয় কৰা যিটো বাৰ পোন্ধৰ বিশ আৰু সাতাইছৰ দ্বাৰা বিভাজ্য, এইকেইটা সংখ্যাৰে আমি সেই সংখ্যাটোক আমি, চ' ইয়াত আমি কি ক্ষুদ্ৰতম সংখ্যা আছে, গতিকে আমি কি এল চি এম ওলাব লাগিব, লহাকো উলিয়াব লাগিব। চ' লহাকো আমি কেনেকৈ উলিয়াম, বাৰ পোন্ধৰ বিশ সাতাইছ আগতে লিখি লওঁ, তাৰপিছত চুটিকৰণ পদ্ধতিৰে ইয়াত আমি প্ৰথমতে তিনি দি পেলাই দিব পাৰোঁ, বাৰ সাতাইছ আছে পোন্ধৰ আছে, তিনি যাব চাৰিবাৰ, তিনি যাব পাঁচবাৰ, তিনি বিশত নাযায়, সাতাইছত যাব নবাৰ, তাৰপিছত আমি চাৰি দি পেলাই দিব পাৰোঁ, চাৰি যাব এবাৰ, পাঁচত নাযায়, চাৰি বিশত পাঁচবাৰ, ইয়াত ন, আকৌ ইয়াত পাঁচ দি পেলাই দিব পাৰোঁ, পাঁচ এবাৰ, পাঁচ পাঁচত এবাৰ, এবাৰ আৰু ইয়াত নাই, গতিকে আমাৰ লহাগু হ'ব, ইয়াত লহাগু হ'ব থ্ৰী ইনটু ফ'ৰ ইনটু ফাইভ ইনটু নাইন, ফাইভ ফ'ৰ জা টুৱেণ্টি আৰু নাইন থ্ৰী জা টুৱেণ্টি ছেভেন, টুৱেণ্টি ছেভেন ইনটু আমাৰ ইয়াত হ'ব টুৱেণ্টি, গতিকে টুৱেণ্টি ছেভেন টু জাৰ হ'ব ফাইভ ফ'ৰ জিৰ', গতিকে আমাৰ ইয়াক কৈছিল ক্ষুদ্ৰতম সংখ্যা নিৰ্ণয় কৰা যিটো ইমান সংখ্যাৰ দ্বাৰা বিভাজ্য, গতিকে আমি টুৱেণ্টি ছেভেন দি পেলাই যদি দিওঁ আমি ফাইভ ফ'ৰ্টি হৰণ দিব পাৰোঁ, ইয়াত দুবাৰ আৰু ইয়াত জিৰ' বাৰ জানো, তেনেকৈ আমি টুৱেণ্টি দি পেলাই যদি দিওঁ তেতিয়াও আমি কি ফাইভ ফ'ৰ্টিক আমি ডিভাইড কৰিব পাৰোঁ। চ' এইটো বিভাজ্য, সেইটো আমাৰ ইয়াত ক্ষুদ্ৰতম সংখ্যা ওলাব দিছে, গতিকে আমি কি ওলাম, ক্ষুদ্ৰতম মানে হৈছে আমাৰ লঘিষ্ঠ, গতিকে লঘিষ্ঠ সাধাৰণ গুণিতক এল চি এম আমি ওলাম ইয়াতে। চ' নেক্সট কুৱেশ্যন আছে আমাৰ আটাইতকৈ সৰু কি সংখ্যা, ছিক্স ছেভেন এইট আৰু নাইন আৰু টুৱেলভেৰে হৰণ কৰিলে প্ৰত্যেকৰে বাকশেষ ওৱান থাকিব, ইয়াত সৰু সংখ্যা তাৰমানে আমাৰ কি লঘিষ্ঠ সাধাৰণ গুণিতক এল চি এম ওলাব লাগিব, এল চি এম ওলোৱাৰ পিছত সেই এল চি এমৰ লগত বাকশেষ ওৱান থাকিব, তাৰমানে আমি কি এল চি এমৰ লগত আমি ওৱান প্লাছ কৰিম, সেইটোৱে আমাৰ হ'ব নিৰ্ণায়ক সংখ্যা। তো প্ৰথমতে আমি এল চি এম উলিয়াই লওঁ, ছিক্স ছেভেন এইট নাইন টুৱেলভ, চ' প্ৰথমতে যদি আমি এল চি এম উলিয়াওঁ তো তিনি দি পেলাই যাব আমাৰ, তিনি যাব দুবাৰ, সাতত নাযায়, আঠত নাযায়, তিনি তিনি তিনিবাৰ যাব, বাৰত চাৰিবাৰ যাব, এতিয়া যদি দুই দিওঁ আমি দুই যাব এবাৰ, সাতত নাযায়, আঠত চাৰিবাৰ যাব, দুই তিনিত যাব তিনি আৰু দুই চাৰিত যাব দুবাৰ, আকৌ আমি দুই দিব পাৰোঁ, দুই এক সাত দুবাৰ যাব, ইয়াত তিনিত নাযায়, ইয়াত এবাৰ যাব, গতিকে আমি এই এল চি এম ওলাব হ'লে আমি গোটেই সংখ্যাকেইটা আমি এতিয়া মাল্টিপ্লাই কৰিব লাগিব, ইয়াত তিনি দুই ছয় দুই বাৰ হ'ব ইয়াত, আৰু ইয়াত তিনি দুই ছয় সাত ছয় বিয়াল্লিছ, এতিয়া যদি এই সংখ্যাটো মাল্টিপ্লাই কৰোঁ তেতিয়া আমি পাম ফাইভ জিৰ' ফ'ৰ, এই ফাইভ জিৰ' ফ'ৰৰ লগত আমি ওৱান প্লাছ কৰিব লাগিব, তাৰপিছত আমি কি পাম ফাইভ জিৰ' ফাইভ। এতিয়া যদি আমি এই সংখ্যাটোক আমি ডিভাইড কৰোঁ, চে আমি নাইন দি পেলাই যদি ডিভাইড কৰোঁ তেতিয়া আমাৰ বাকশেষ ওৱান থাকিব ফাইভ জিৰ' ফাইভ, ন পঞ্চাছত আমাৰ যাব ন পাঁচ গুণ পঞ্চল্লিছ, বাকী থাকিব আমাৰ পাঁচ, আকৌ ইয়াত হ'ব ফাইভ, তাৰপিছত আমি জানো নাইন ছিক্স আৰু ফিফটি ফ'ৰ, গতিকে আমাৰ বাকশেষ কি থাকিব ওৱান। আপোনালোকে বাকী সংখ্যাৰে হৰণ কৰিব পাৰে, সদায় বাকশেষ ইয়াত ওৱান থাকিব, যেতিয়া বাকশেষ ওৱান থাকিব বুলি কয় তেতিয়া আমি ওৱান প্লাছ কৰিব লাগিব, আৰু বাকশেষ টু থাকিব বুলি ক'লে আমি টু প্লাছ কৰিব লাগিব, চবে অংকখিনি এনেকৈ কৰিব লাগিব। আমাক যদি এনেকুৱাকৈ দিয়া থাকে যে এনে এটা সংখ্যা এনে এটা বৃহত্তম সংখ্যা নিৰ্ণয় কৰা, বৃহত্তম দিছে গতিকে আমি গৰিষ্ঠ সাধাৰণ উৎপাদক গঢ়াও উলিয়াম, এনে এটা বৃহত্তম সংখ্যা নিৰ্ণয় কৰা যিটোৱে ফৰ্টি এইট এইটটি ওৱান আৰু ওৱান টুৱেণ্টি ফাইভক হৰণ কৰিলে প্ৰতিবাৰতে বাকশেষ ফ'ৰ থাকিব, চ' ইয়াত প্ৰতিবাৰতে বাকশেষ ফ'ৰ থাকিব বুলি কৈ আছে, গতিকে আমি এইচ চি এফ ওলাব লাগিব, এইচ চি এফ মানে গঢ়াও ওলাব লাগিব, আৰু গঢ়াও আমি কাৰ ওলাম, গঢ়াও আমি এই গোটেইকেইটা সংখ্যাৰ পৰা ফৰ্টি এইট মাইনাছ ফ'ৰ, এই অংকখিনি এনেকৈ কৰিব আপোনালোকে, তাৰপিছত এইটটি ওৱান মাইনাছ ফ'ৰ, তাৰপিছত ওৱান টুৱেণ্টি ফাইভ মাইনাছ ফ'ৰ, এই যোনটো সংখ্যা আমাৰ হ'ব সেই সংখ্যাটোৰহে আমি গঢ়াও উলিয়াম। এতিয়া ফৰ্টি এইট মাইনাছ ফ'ৰ হ'ব আমাৰ ফৰ্টি ফ'ৰ, এইটটি ওৱান মাইনাছ ফ'ৰ হ'ব আমাৰ ছেভেণ্টি ছেভেন, আকৌ ওৱান টুৱেণ্টি ফাইভ মাইনাছ ফ'ৰ হ'ব আমাৰ ওৱান টুৱেণ্টি ওৱান,
ইয়ার যদি আমি গসাও উলিয়াও ইয়াত আমার দেখা গৈছে ইলেভেন দি পেলাই যাব ইলেভেন ফোর টাইমস ইলেভেন সেভেন টাইমস আর ইলেভেন ইলেভেন টাইমস আর না যায় গতি আমার এইচ সি এফ হব কি আমার ওয়ান ইলেভেন ওয়ান আর ওয়ান এইচ সি এফ হব আমার গসাও গসাও হব ইলেভেন এতিয়া আমি এটা ট্রাই করে চাব পারো ইলেভেন দি যদি আমি ওয়ান টুয়েন্টি ফাইভক আমি ডিভিজন করো ইলেভেন ইলেভেন যার ওয়ান টুয়েন্টি ওয়ান আমার বাকশেষ থাকিব ফোর সো এনেকুৱা যদি প্ৰশ্ন থাকে তেতিয়া আপোনালোকে আগতে মাইনাস কৰি ল'ব মাইনাস কৰাৰ পিছতহে আপোনালোকে এইচ চি এফ ওলাব আৰু তাৰপিছত আমাৰ এই বৃহত্তম সংখ্যাটো হ'ব ইলেভেন যোনটো আমাৰ প্ৰশ্নত সুধিছে এনে এটা বৃহত্তম সংখ্যা নিৰ্ণয় কৰা সো বৃহত্তম সংখ্যাটো হ'ব আমাৰ ইলেভেন এইটো এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে দুটা সংখ্যাৰ অনুপাত ফিফটিন ইজ টু ইলেভেন যদি সিহঁতৰ গোহাও থাৰ্টিন হয় তেনেহ'লে সংখ্যা দুটা কিমান সো আমাৰ ইয়াত দুটা সংখ্যাৰ অনুপাত দিয়া আছে আমি যদি ধৰি লওঁ যে ধৰো এটা সংখ্যা ফিফটিন এক্স হয় তেতিয়া আৰু এটা সংখ্যা কি হ'ব আমাৰ ইলেভেন এক্স কাৰণ এইটো অনুপাতত আছে আৰু যদি এনেকুৱা থাকে তেতিয়া সিহঁতৰ গোহাও কি হ'ব আমাৰ তেতিয়া সিহঁতৰ আমাৰ গোহাও হ'ব এক্স কাৰণ এক্স ইয়াতো সাধাৰণ এক্স ইয়াতো সাধাৰণ তেতিয়া আমাৰ গোহাও হৈ যাব এক্স গতিকে এক্স আমাৰ গোহাও দিয়া আছে থাৰ্টিন যদি সিহঁতৰ গোহাও থাৰ্টিন হয় তাৰমানে এক্স মানে আমি কি পালোঁ থাৰ্টিন তেতিয়া আমাৰ সংখ্যা দুটা কি হ'ব এটা সংখ্যা হ'ব আমাৰ ফিফটিন ইনটু থাৰ্টিন আৰু এটা সংখ্যা হ'ব আমাৰ ইলেভেন ইনটু থাৰ্টিন চ' ফিফটিন ইনটু থাৰ্টিন হ'ব আমাৰ ওৱান নাইণ্টি ফাইভ আৰু ইলেভেন ইনটু থাৰ্টিন হ'ব আমাৰ ওৱান ফৰ্টি থ্ৰী চ' এনেকুৱা তাৰপিছত আমাৰ আৰু এটা কুৱেশ্যন আছে তিনিটা সংখ্যাৰ অনুপাত ওৱান ইজ টু টু ইজ টু থ্ৰী আৰু সিহঁতৰ গোহাও টুৱেলভ হয় চ' আমি ইয়াতে এনেকৈ ধৰি ল'ব পাৰোঁ যদি এটা সংখ্যা ওৱান এক্স হয় আৰু এটা সংখ্যা টু এক্স তেতিয়া আৰু এটা সংখ্যা থ্ৰী এক্স হ'ব তেতিয়া সিহঁতৰ গোহাও কি হ'ব আমাৰ ইয়াত এক্স ইয়াত এক্স সাধাৰণ আছে গোটেইকেইটাত আৰু গোহাও আমাৰ দিয়া আছে টুৱেলভ গতিকে ইয়াত আমাৰ এটা সংখ্যা হ'ব টুৱেলভ ওৱান ইনটু টুৱেলভ আনটো সংখ্যা হ'ব আমাৰ টু ইনটু টুৱেলভ আনটো সংখ্যা থ্ৰী এক্স আছিলে গতিকে থ্ৰী ইনটু টুৱেলভ গতিকে এইকেইটা পূৰণ কৰিলে আমি পাই যাম টুৱেলভ টুৱেণ্টি ফ'ৰ আৰু এটা সংখ্যা হ'ব থাৰ্টি ছিক্স চ' আমি গোহাও আৰু লহাগুৰ আহিব পৰা সম্ভাৱ্য গোটেইখিনি প্ৰশ্ন উত্তৰ আমি কৰিলোঁ আপোনালোকৰ যদি ভাল লাগিছে তেতিয়া ভিডিঅ'খন বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব থেংক ইউ